মৰমৰ ছাত্ৰ ছাত্ৰীহঁত তোমালোক আটাইকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আহাচোন আজি আমি অষ্টম শ্ৰেণীৰ উদ্ভিদ আৰু প্ৰাণীৰ সংৰক্ষণ পাঠটি আলোচনা কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীহঁত তোমালোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নাম নিশ্চয় শুনিছা, নহয় জানো? তেনেদৰে লক্ষ অভয়াৰণ্য, বৃহৎ নিকোবৰ জীৱমণ্ডল সংৰক্ষিত অঞ্চল, ব্যঘ্র প্রকল্প বা ব্যঘ্র সংৰক্ষিত অঞ্চলৰ বিষয়েও শুনিছা। পৃথিৱীত বহু প্ৰকাৰৰ উদ্ভিদ আৰু প্ৰাণী বিদ্যমান। এইবোৰ মানৱ জাতিৰ ভালৰ বাবে আৰু বৰ্তি থকাৰ বাবে অতি প্ৰয়োজন। বনাঞ্চল ধ্বংসই এতিয়া এইবোৰ জীৱৰ ভৱিষ্যতৰ প্ৰতি এক গুৰুত্বপূৰ্ণ ভাবুকিৰ সৃষ্টি কৰিছে। আমি জানো বনাঞ্চল ধ্বংস মানে অৰণ্য কাটি চাফা কৰা আৰু সেই মাটিত অন্যান্য বিভিন্ন কামত লগোৱা। চাওঁচোন নহা, কিহৰ কাৰণে অৰণ্যত থকা গছ গছনিবোৰ কটা হয়? মানুহে খেতি বাতিৰ বাবেও মাটি উলিয়াবলৈ গছ গছনিবোৰ কাটি লয়। তাৰোপৰি ঘৰ, বৃহৎ বৃহৎ অট্টালিকা, আলিবাদ আদি নিৰ্মাণ কৰিবৰ বাবেও গছ গছনি কাটে। ঠিক তেনেদৰে আচবাবপত্ৰ বনাবৰ বাবে বা ইন্ধন হিচাপে কাঠৰ ব্যৱহাৰ কৰিবলৈও গছ কাটিবলগীয়া হয়। আৰু কেতিয়াবা কি হয়, বনাঞ্চল ধ্বংসৰ কিছুমান প্ৰাকৃতিক কাৰণো থাকে, যেনে বনজুই আৰু বহুত দিন বৰষুণ নোহোৱাকৈ থাকিলে খৰাং হয়। এই সকলোবোৰৰ কাৰণেই বনাঞ্চল ধ্বংস কৰে। ছাত্ৰ ছাত্ৰীসকল, এনেদৰে বনাঞ্চল ধ্বংসৰ ফলত কি পৰিণতি হ'ব পাৰে বাৰু? বনাঞ্চল ধ্বংসই পৃথিৱীৰ উষ্ণতা আৰু প্ৰদূষণৰ মাত্ৰা বঢ়াইছে, তোমালোকে নিশ্চয় কথাষাৰ মন কৰিছা, নহয় জানো? নিৰ্বননীকৰণ বা বনাঞ্চল ধ্বংসই পৃথিৱীত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বঢ়ায় আৰু তাৰ ফলত গোলকীয় উষ্ণতাৰ বৃদ্ধি হয় আৰু প্ৰদূষণৰো সৃষ্টি হয়। গোলকীয় উষ্ণতা বৃদ্ধিৰ ফলত পৃথিৱীৰ জলচক্ৰত প্ৰভাৱ পেলায় আৰু ভূপৃষ্ঠত ভূগৰ্ভস্থ পানী তললৈ নামি আহে, ফলত বানপানী, খৰাং আদিৰ দৰে প্ৰাকৃতিক দুৰ্যোগসমূহৰ বৃদ্ধি হয় আৰু বৃদ্ধিৰ প্ৰবল সম্ভাৱনাও থাকে। ঠিক তেনেদৰে মাটিৰ গুণাগুণ সলনি হয়। মাটিৰ খহনীয়া বৃদ্ধি হয়, হিউমাছৰ পৰিমাণ কমি যায়, শিলাময় স্তৰটো ওপৰলৈ ওলাই পৰে, ফলত উৰ্বৰ ভূমিখণ্ডৰ পৰা মৰুভূমিলৈ পৰিৱৰ্তিত হয়। আৰু এনেদৰে হোৱা পৰিৱৰ্তনকে আমি মৰুভৱন বুলি কওঁ। অৰ্থাৎ আমি গম পালোঁ, বনাঞ্চল ধ্বংসই মাটিয়ে পানী ধাৰণ কৰি ৰাখিব পৰা ক্ষমতাও হ্ৰাস কৰে। গতিকে ভূপৃষ্ঠৰ পৰা ভূগৰ্ভলৈ পানীৰ গতি অৰ্থাৎ সৰকি যোৱাৰ পৰিমাণ কমি যায়। গতিকে বানপানীৰ সৃষ্টি হয় আৰু মাটিৰ বিভিন্ন ধৰ্মসমূহ যেনে পোষক দ্ৰব্যৰ ধাৰণ, গাঁথনি আদি বনাঞ্চল ধ্বংসৰ কাৰণেই সলনি হয়। ছাত্ৰ ছাত্ৰীহঁত, আমি বনাঞ্চল আৰু বন্যপ্ৰাণীসমূহ সংৰক্ষণ কৰা অত্যন্তই প্ৰয়োজন। জীৱমণ্ডল পৃথিৱীৰ এনে এটা অংশ য'ত জীৱসমূহ বৰ্তি থাকে। জৈৱিক বৈচিত্ৰতা বা জীৱ বৈচিত্ৰই পৃথিৱীৰ বিভিন্ন প্ৰজাতিৰ জীৱ জীয়াই থকা, সিহঁতৰ মাজৰ সম্বন্ধ আৰু সিহঁতৰ লগত পৰিৱেশৰ সম্পৰ্কৰ কথা বুজায়। জীৱৰ গুৰুত্বৰ বাবেই সংৰক্ষণ কৰা এই অঞ্চলসমূহ আমাৰ জাতীয় ঐতিহ্য। উদ্ভিদ আৰু প্ৰাণীকুল আৰু সিহঁতৰ আৱাসস্থলৰ ৰক্ষা কৰিবৰ বাবে সংৰক্ষিত অঞ্চলক অভয়াৰণ্য, ৰাষ্ট্ৰীয় উদ্যান, জীৱমণ্ডল সংৰক্ষিত অঞ্চল হিচাপে আছুতীয়াকৈ ৰখা হৈছে। ইয়াত গছ ৰোপণ, কৃষিকাৰ্য, গৰু ম'হ চৰোৱা, গছ কটা, চিকাৰ কৰা আৰু চোৰাং চিকাৰ আদি নিষিদ্ধ। এতিয়া চাওঁ আহা অভয়াৰণ্য। অভয়াৰণ্যত প্ৰাণীসমূহক আৰু সিহঁতৰ
আভাসস্থলীৰ কোনো ধৰণৰ ক্ষতিসাধন নকৰাকৈ সুৰক্ষা প্ৰদান কৰা অঞ্চল। ৰাষ্ট্ৰীয় উদ্যান ই বন্যপ্ৰাণীৰ এনে এডোখৰ সুৰক্ষিত অঞ্চল য'ত প্ৰাণীসমূহে স্বাধীনভাৱে বাস কৰি অঞ্চলটোৰ প্ৰাকৃতিক সমলবোৰ ব্যৱহাৰ কৰিব পাৰে, যেনে আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। জীৱমণ্ডল সংৰক্ষিত অঞ্চল বন্যপ্ৰাণী, উদ্ভিদ আৰু প্ৰাণীজাত সম্পদসমূহৰ লগতে সেইবোৰ অঞ্চলত বাস কৰা জনজাতিসকলৰ পৰম্পৰাগত জীৱনশৈলীৰ সংৰক্ষণ কৰিবলৈ সুৰক্ষা প্ৰদান কৰা ভূ অঞ্চল। অসমৰ সংৰক্ষিত অঞ্চলসমূহৰ নামসমূহ অধ্যয়ন কৰিবা আৰু মই ইয়াত দি দিছোঁ। ছাত্ৰ ছাত্ৰীসকল, আমাৰ অসম ৰাজ্যখনো বিভিন্ন উদ্ভিদকুল আৰু প্ৰাণীকুলেৰে সমৃদ্ধ। তলৰ তালিকাখন মন কৰাচোন, ৰাষ্ট্ৰীয় উদ্যান কিখনৰ কথা দিয়া হৈছে। ইয়াত 5খন ৰাষ্ট্ৰীয় উদ্যান তোমালোকৰ কিতাপত দিয়া হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, মানাহ ৰাষ্ট্ৰীয় উদ্যান, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, নামেৰি ৰাষ্ট্ৰীয় উদ্যান আৰু ৰাজীৱ গান্ধী ওৰাং ৰাষ্ট্ৰীয় উদ্যান। এই 5খনৰ উপৰিও আমাৰ অসমত এইবছৰ আৰু 2খন ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰা হৈছে। সেই 2খন হৈছে দিহিং পাটকাই আৰু ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান গোলাঘাট, নগাঁও আৰু শোণিতপুৰ জিলা জুৰি আছে। তাত বাঘ, হাতী, গঁড়, হলোবান্দৰ, ভালুক, উলুমৰা, বনৰীয়া মহ, দল হৰিণ, বনৰীয়া গৰু, শিহু, উদ আদি পোৱা যায়। মানাহ ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ প্ৰকল্প, বিশেষকৈ বাঘৰ বাবে মানাহ ৰাষ্ট্ৰীয় উদ্যান বিখ্যাত। বনৰীয়া মহ, হাতী, সোণালী বান্দৰ, খাগৰিকটা, হঁহা, বনৰীয়া গৰু, ৰাং কুকুৰ ইত্যাদি পোৱা যায়। ডিব্ৰু চৈখোৱা বনঘৰচীয়া ঘোঁৰা, দেওহাঁহ, বনৰীয়া মহ, ভেৰ পিটনি ইত্যাদি পোৱা যায়। আনহাতে নামেৰিত বাঘ, দেওহাঁহ, চাৰি প্ৰজাতিৰ ধনেশ, পিঠিয়া মাছ আদি পোৱা যায়। ৰাজীৱ গান্ধী ওৰাং ৰাষ্ট্ৰীয় উদ্যানতো গঁড়, বাঘ, উলুমৰা, মালজুৰীয়া হাতী ইত্যাদি পোৱা যায়। তাৰোপৰি আৰু নতুন 2খন হৈছে দিহিংপাটকাই আৰু ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি অসমৰ বন্যপ্ৰাণী অভয়াৰণ্যকেইখন চাওঁ আহা। গৰমপানী এইখন কাৰ্বি আংলং জিলাত অৱস্থিত, লাওখোৱা নগাঁও জিলাত অৱস্থিত, বৰনদী ওদালগুৰিত অৱস্থিত, চক্ৰশিলা ইয়াত সোণালী বান্দৰ, বনৰীয়া গৰু, সুগৰী পহু, সৰপহু পোৱা যায় কুকুৰাঝাৰত অৱস্থিত, বুঢ়া চাপৰি শোণিতপুৰ জিলাত অৱস্থিত, পানীদিহিং শিৱসাগৰ জিলাত, হোলোংপাৰ গিবন 7টা প্ৰজাতিৰ বান্দৰ পোৱা যায়, হলো বান্দৰ, নেজহিন, হেন্দুৰীয়া বান্দৰ, টুপিমুৰীয়া বান্দৰ, গাহৰি নেজিয়া বান্দৰ, মলুৱা বান্দৰ, লাজুকী বান্দৰ, সাধাৰণ বান্দৰ এইখন যোৰহাট জিলাত অৱস্থিত, পবিতৰা মৰিগাঁও জিলাত অৱস্থিত, সোণাইৰূপাই অভয়াৰণ্য শোণিতপুৰত অৱস্থিত, তিনিচুকীয়া জিলাত অৱস্থিত ভেৰজান, বৰজান, পদুমণি ইয়াত হলো বান্দৰ, টুপিমুৰীয়া বান্দৰ, গাহৰি নেজিয়া বান্দৰ, লাজুকী বান্দৰ, সাধাৰণ বান্দৰ আৰু নাহৰফুটুকী বাঘ পোৱা যায়। পূব কাৰ্বি আংলং, কাৰ্বি আংলং জিলাত অৱস্থিত, নামবৰ কাৰ্বি আংলং জিলাত অৱস্থিত, মটৰ লংৰি কাৰ্বি আংলং জিলাত অৱস্থিত, নামবৰ ডিগৰুং গোলাঘাট জিলাত অৱস্থিত। ইয়াত ধনেশ পক্ষী, সৰ পহু, সগৰী পহু, বন মেকুৰী, বন গৰু ইত্যাদি পোৱা যায়। আমচাং কামৰূপ মেট্ৰ'ত অৱস্থিত, ইয়াতো হলো বান্দৰ, লাজুকী বান্দৰ, টুপিমুৰীয়া বান্দৰ, বন গৰু, হাতী ইত্যাদি পোৱা যায়। দিহিংপাটকাই তিনিচুকীয়া ডিব্ৰুগড় জিলাত অৱস্থিত, বৰ্ষাৰণ্য, হলো বান্দৰ, হাতী, দেওহাঁহ, বাঘ, ধনেশ পক্ষী পোৱা যায়। এই অভয়াৰণ্যখনেই ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰা হৈছে এই বছৰ। বৰাইল অভয়াৰণ্য এইখন কাছাৰ কৰিমগঞ্জ জিলাত অৱস্থিত, ইয়াত পাহাৰীয়া ছাগলী, হিমালয়ৰ কলা ভালুক, হলো বান্দৰ, চশমা পিন্ধা বান্দৰ ইত্যাদি পোৱা যায়। ইয়াৰ দিহিংপাটকাই অভয়াৰণ্যখন বৰ্তমান ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰা হৈছে, গতিকে ইয়াত পোৱা জীৱ জন্তুসমূহ আমি ৰাষ্ট্ৰীয় উদ্যানখনৰ অন্তৰ্ভুক্ত কৰিলেই হ'ব। ছাত্ৰ ছাত্ৰীসকল, জীৱমণ্ডল সংৰক্ষিত অঞ্চলবোৰ জীৱ বৈচিত্ৰ সংৰক্ষণৰ বাবে ৰখা একোটা অঞ্চল।
জৈৱ বৈচিত্ৰ বা জীৱ বৈচিত্ৰ হ'ল কোনো এটা অঞ্চলত পোৱা বিভিন্ন উদ্ভিদ প্ৰাণী আৰু অণুজীৱৰ ভিন্নতা। জীৱমণ্ডল সংৰক্ষিত অঞ্চলসমূহে সেই অঞ্চলবোৰৰ জীৱ বৈচিত্ৰ আৰু স্থানীয় সংস্কৃতিসমূহ ৰক্ষা কৰাত সহায় কৰে। উদ্ভিদকুল আৰু প্ৰাণীকুল, ফ্লোৰা আৰু ফনা, এটা নিৰ্দিষ্ট অঞ্চলত পোৱা উদ্ভিদ আৰু প্ৰাণীক সেই অঞ্চলটোৰ উদ্ভিদকুল আৰু প্ৰাণীকুল হিচাপে জনা যায়। অৰ্থাৎ এটা নিৰ্দিষ্ট অঞ্চলত পোৱা উদ্ভিদসমূহ হৈছে উদ্ভিদকুল আৰু প্ৰাণীসমূহ হৈছে প্ৰাণীকুল। উদাহৰণস্বৰূপে আমাৰ অসমৰ উদ্ভিদকুলসমূহ হৈছে শাল, চেগুন, আম, জামু, অৰ্জুন, চিলভাৰ ফাৰ্ণ ইত্যাদি। আনহাতে অসমৰ প্ৰাণীকুল হৈছে নীলগাই, সগৰী পহু, ফুটুকি, হৰিণ, নাহৰ ফুটুকি, বাঘ, বন কুকুৰ, বগা ঘোঁৰা ইত্যাদি। ছাত্ৰ ছাত্ৰীসকল, থলুৱা প্ৰজাতি বা এণ্ডেমিক স্পেচিছ বুলি ক'লে আমি সাধাৰণতে সেইবোৰ উদ্ভিদ আৰু প্ৰাণীৰ প্ৰজাতিক বুজোঁ যিবোৰ এটা নিৰ্দিষ্ট অঞ্চলতহে আছুতীয়াকৈ পোৱা যায়। আন কোনো ঠাইতে এইবোৰ স্বাভাৱিকভাৱে পোৱা নাযায়। এক বিশেষ ধৰণৰ প্ৰাণী বা উদ্ভিদ কোনো এটা মণ্ডল, এখন ৰাজ্য বা এখন দেশৰ থলুৱা হ'ব পাৰে। যেনে আমাৰ অসমৰ এশিঙীয়া গঁড়, সোণালী বান্দৰ, টুপি লগা বান্দৰ ইত্যাদি হৈছে থলুৱা প্ৰজাতি। আনহাতে প্ৰজাতি বুলি ক'লে প্ৰজাতি হৈছে এবিধ একেধৰণৰ আৰু আন্তঃপ্ৰজনন হ'ব পৰা জীৱৰ সমষ্টি। অৰ্থাৎ একে প্ৰজাতিৰ জীৱৰ সেই প্ৰজাতিৰ সদস্যৰ লগতহে প্ৰজনন সম্ভৱ হ'ব পাৰে আৰু সতি সন্ততিৰ জন্ম দিব পাৰে। এটা প্ৰজাতিৰ সদস্যবোৰৰ সাধাৰণ বৈশিষ্ট্যবোৰ একে হয়। বিপন্ন প্ৰাণী, যিবোৰ প্ৰাণীৰ সংখ্যা এটা নিৰ্দিষ্ট পৰ্যায়লৈ হ্ৰাস হয় আৰু বিলুপ্তিৰ পথলৈ গৈ থাকে বা বিলুপ্তিৰ পথ পায়গৈ, তেনে প্ৰাণীকেই বিপন্ন প্ৰাণী বুলি কোৱা হয়, অৰ্থাৎ এণ্ডেঞ্জাৰ্ড স্পেচিছ। যেনে কলচী উদ্ভিদ, বিলুপ্তপ্ৰায় প্ৰাণী এক্সটিংক্ট স্পেচিছ, প্ৰাকৃতিক আৱাসস্থলীত সৃষ্টি হোৱা অস্থিৰতাৰ বাবে কিছুমান প্ৰাণী জীয়াই থকাটো কঠিন হৈ পৰিছে আৰু পৃথিৱীৰ পৰা লুপ্ত হৈছে। তেনে প্ৰাণীবোৰক বিলুপ্ত প্ৰাণী বুলি কোৱা হয়, যেনে ডাইনছৰ। এই ডাইনছৰ এটা সময়ত আমাৰ পৃথিৱীত আছিলে অতি প্ৰকাণ্ড আকাৰৰ, কিন্তু বৰ্তমান আমি ডাইনছৰৰ সাধুহে শুনো। ডাইনছৰ বিলুপ্ত প্ৰাণী। ছাত্ৰ ছাত্ৰীসকল, পৰিস্থিতি তন্ত্ৰ এটা অঞ্চলৰ সকলো উদ্ভিদ, প্ৰাণী আৰু অণুজীৱৰ লগতে অজৈৱিক উপাদানবোৰৰ যেনে জলবায়ু, মাটি, নদীৰ বদ্বীপ আদিৰে পৰিস্থিতিতন্ত্ৰ গঠন হয়। ছাত্ৰ ছাত্ৰীসকল, পৰিভ্ৰমী চৰাই প্ৰত্যেক বছৰে জলবায়ুৰ পৰিৱৰ্তনৰ বাবে এটা নিৰ্দিষ্ট সময়ত পক্ষীসমূহে নিজকে অনুকূল পৰিৱেশত খাপ খুৱাবলৈ বহু দূৰলৈ উৰি আহে আৰু কণী পাৰি প্ৰজনন প্ৰক্ৰিয়া অটুট ৰাখে। যেনে আমি আমাৰ অসমত পোৱা কুলি চৰাইৰ কথাও ক'ব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, জীৱমণ্ডল আৰু প্ৰাণীমণ্ডলৰ সংৰক্ষণৰ উপায়সমূহ চাওঁ আহাচোন। ৰেড ডাটা বুক সকলো বিপন্নপ্ৰায় প্ৰাণী আৰু উদ্ভিদৰ তথ্য থকা এখন সমল পুথি। উদ্ভিদ, প্ৰাণী আৰু আন প্ৰজাতিবোৰৰ বাবে ৰেড ডাটা বুক বেলেগ বেলেগ হয়। ছাত্ৰ ছাত্ৰীসকল, কাগজৰ পুনৰাৱৰ্তন কৰিও পৰিৱেশ সংৰক্ষণ কৰিব পাৰি। তোমালোকে জানি আচৰিত হ'বা, এক টন কাগজ বনাবলৈ 17 জোপা পৈণত গছৰ প্ৰয়োজন হয়। সেয়েহে আমি কাগজ বচোৱা উচিত। 5-7 বাৰলৈ আমি কাগজক পুনৰাৱৰ্তন কৰিব পাৰোঁ। যদি প্ৰত্যেকজন ছাত্ৰই কমেও 1 খিলা কাগজ এদিনত বচাব পাৰে, তেন্তে আমি 1 বছৰত বহু গছ ৰক্ষা কৰিব পাৰিম। আমি কাগজ বচোৱা, পুনৰবাৰ ব্যৱহাৰ কৰা আৰু পুনৰাৱৰ্তন কৰা উচিত। ইয়াৰে মাথো গছকে বচোৱা নহয়, কাগজ প্ৰস্তুত কৰিব পৰাৰ বাবে প্ৰয়োজন হোৱা শক্তি আৰু পানীও বচোৱা হয়।
ইয়াৰ বাহিৰেও কাগজ প্ৰস্তুত কৰোঁতে ব্যৱহাৰ হোৱা অনিষ্টকাৰী ৰাসায়নিক দ্ৰৱৰ পৰিমাণো হ্ৰাস কৰা হয়। ছাত্ৰ ছাত্ৰীসকল, পুনৰ বননীকৰণ কৰি নতুন বৃক্ষৰোপণ কৰি ধ্বংস হোৱা বনাঞ্চলবোৰ পুনৰ গছ গছনিৰে সজীৱ কৰি তুলিব পাৰি। পুনৰ বনানীকৰণ মানেই হ'ল নতুন বৃক্ষৰোপণৰ দ্বাৰা ধ্বংস হোৱা অঞ্চলসমূহ পুনৰ গছ গছনিৰে সমৃদ্ধ কৰা। সাধাৰণতে ৰোপণ কৰা গছবোৰ বনাঞ্চলৰ আগতে থকা গছৰ সৈতে একে প্ৰজাতিৰ হোৱা উচিত। যিমান সংখ্যক গছ কটা হয় অন্ততঃ সিমান সংখ্যক গছ ৰোৱা উচিত। প্ৰাকৃতিকভাৱেও পুনৰ বননীকৰণ হয়। ধ্বংসপ্ৰাপ্ত বনাঞ্চলৰ একোখনৰ কোনো ধৰণৰ ব্যৱহাৰ নকৰাকৈ পেলাই থলেও ই পুনৰ নিজেই ঠন ধৰি উঠে। এয়া হ'ল প্ৰাকৃতিকভাৱে হোৱা পুনৰ বননীকৰণ। ইয়াত মানুহৰ কোনো ভূমিকা নাথাকে। আমি আমাৰ সেউজীয়া সম্পদক ভৱিষ্যতৰ বংশধৰৰ বাবে ধৰি ৰাখিবলৈ বিচাৰোঁ তেন্তে অধিক গছ পুলি ৰোপণ কৰাটো অতি আৱশ্যক। এইদৰে আমি বনাঞ্চলসমূহ সংৰক্ষণ কৰিব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবা। ধন্যবাদ।